নমস্কাৰ, মই ঋতু মেধি স্বাগতম জনাইছোঁ টাইম এইটোলৈ। আৰু এই মুহূৰ্তত জনাইছোঁ এটা গুৰুত্বপূৰ্ণ সংবাদ। আন্তঃৰাষ্ট্ৰীয় চুটিছবি মহোৎসৱত জিলিকিল অসমৰ চুটিছবি, আৰু অসমৰ চুটিছবিয়ে এইবাৰ আজুৰি আনিলে আন্তঃৰাষ্ট্ৰীয় সন্মান। আৰু বৈষ্ণৱ বিং হিউমেনলৈ বেষ্ট মিউজিক ভিডিঅ' এৱাৰ্ড দিছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ে। আৰু অষ্টম দিল্লী আন্তঃৰাষ্ট্ৰীয় চুটিছবি মহোৎসৱত এই সন্মান লাভ কৰিবলৈ সক্ষম হৈছে বৈষ্ণৱ বিং হিউমেন নামৰ চুটিছবিখনে। আৰু ইতিমধ্যেই এই চুটিছবিখনৰ বিষয়ে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ টাইম এইটত। আৰু তাৰ পাছতে ইতিমধ্যেই বহু সন্মান লাভ কৰিবলৈ সক্ষম হৈছে এইখন চুটিছবিয়ে। আৰু গান্ধী জয়ন্তীৰ লগত সংগতি ৰাখি মুক্তি দিয়া হৈছিল এইখন চুটিছবি। আৰু আন্তঃৰাষ্ট্ৰীয় চুটিছবি মহোৎসৱত সগৌৰৱেৰে জিলিকি উঠিছে অসমৰ চুটিছবি বৈষ্ণৱ বিং হিউমেন। আৰু বেষ্ট মিউজিক ভিডিঅ' এৱাৰ্ডেৰে সন্মানিত হৈছে এইখন চুটিছবি। ইতিমধ্যে ইণ্ডিয়ান চিনে ফিল্ম ফেষ্টিভেলত, পিংক চিটি আৰু ইণ্টাৰনেশ্যনেল ফিল্ম ফেষ্টিভেলত সন্মান লাভ কৰিবলৈ সক্ষম হৈছে বৈষ্ণৱ বিং হিউমেনে। আৰু গান্ধী জয়ন্তীৰ লগত সংগতি ৰাখি মুক্তি দিয়া হৈছিল চুটিছবিখন। বাপুজীক স্মৰণ কৰি নিৰ্মিত কৰা হৈছিল বৈষ্ণৱ বিং হিউমেন নামৰ এইখন চুটিছবি। আৰু ইতিমধ্যে বহু সন্মান লাভ কৰি অসমলৈ এইখন চুটিছবিয়ে আজৰি আনিছে গৌৰৱ। জানিও সবাকে পরি করিবা Shana